হেল্ল' ভিউৱাৰ্ছ ক্ৰিয়েটিভ সোল প্ৰিয়াক্ষীৰ আজিৰ এপিসোডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালে আছে। আজিৰ ভিডিঅ'টোত মই যোৱা 8, 9 আৰু 10 এপ্ৰিলত এখন এক্সিবিশ্যন কাম চেল হৈছিলে, তাতে ময়ো পাৰ্টিচিপেট কৰিছিলোঁ আৰু মোৰ ষ্টলখনৰ নাম আছিলে ডিজাইন এণ্ড ডেকৰ। এক্সিবিশ্যন কাম চেলখনৰ কিছু অংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ, লগতে মোৰ ষ্টলখনত কি বস্তু এক্সিবিট কৰিছিলোঁ তাকো দেখুৱাবলৈ মই চেষ্টা কৰিছোঁ। আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব আৰু শেষলৈকে অনুগ্ৰহ কৰি ভিডিঅ'টো চাই থাকিব। যিসকল দৰ্শকে আজি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ'টো চাইছে তেওঁলোকে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব, যাতে পৰৱৰ্তী সময়ত আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহৰ বিষয়ে নটিফিকেশ্যন পাই থাকে। এয়া এক্সিবিশ্যন কাম চেলখনত হোৱা কালচাৰেল প্ৰগ্ৰেমৰ কিছু অংশ। এইখন মোৰ ষ্টল। এইবোৰ মই নিজে হাতেৰে আঁকা আৰু কিছু ক্ৰাফ্ট ৱৰ্কৰ দৃশ্যাংশ। এইবোৰ মই নিজে হাতেৰে কৰা বটল ক্ৰাফ্ট, কেটল আৰ্ট, পেইণ্টিংছ, গোণ্ড আৰু মধুবনী পেইণ্টিং, এয়া মাণ্ডালা আৰ্ট, এইবিলাক মই কৰা কিছু বটল আৰ্ট আৰু ক্ৰাফ্ট। এয়া মই হেণ্ড পেইণ্ট কৰা প্লেটছ, ৱাল প্লেটছ, ৱালতো ৰাখিব পাৰে প্লেটসমূহ, ষ্টেণ্ড লগাই পেলাই টেবুলৰ ওপৰতো সজাব পাৰে। এয়া কেটল পেইণ্টিং, হেণ্ড পেইণ্টেড কেটলছ, এইবিলাক ক্ৰাফটেড বটলছ, হেণ্ড ক্ৰাফটেড বটলছ। এয়া কালচাৰেল প্ৰগ্ৰেমৰ কিছু অংশ। বিহু হুঁচৰি দলে পাৰফৰ্ম কৰি আছিলে। এয়া মোৰ ষ্টলখনৰ বেনাৰ, ডিজাইন এণ্ড ডেকৰ। গোটেইবোৰ বস্তু এটাকৈ দেখুওৱা সম্ভৱ নহয়, সেয়েহে মই যিমান পাৰোঁ সিমানখিনি আপোনালোকক একেলগে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ আপোনালোকে মোৰ আৰ্ট এণ্ড ক্ৰাফ্টবোৰ ভাল পাইছে চাই পেলাই। আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোকে অশেষ ধন্যবাদ। তেনেহ'লে আজিলৈ আহোঁ। বাই বাই, টেক কেয়াৰ এণ্ড থেংক ইউ অল।